Hello friends, swagatam sunaisu moi mor channel loi. Tirupati Balaji Mandir kotha khunise ne? Nishchoy sake khunise Tirupati Balaji Mandir rahasyobor kotha. Jodi khunana ei video tu khekholoike sai thakibo, aji moi apunalokok kobolei koisu Tirupati Balaji Mandir prithibir hobatokoi rahasyoymoi mandir buli kiyo kua hoy. Tirupati Mandir Bharotor onnotom Hindu teetho. Chennai pora প্রায় 108 কিলোমিটার উত্তর পশ্চিমত পালকোন্ডা পার্বত্য অঞ্চলত তিরুপতি মন্দিৰ অৱস্থিত তিরুপতিক হিন্দু দেৱতা ফেংকটেশ্বৰৰ আবাসভূমি বুলি জনা যায় তেলেগু ভাষাত তিৰুৰ অৰ্থ শ্রী বা লক্ষ্মী আৰু পতিৰ অৰ্থ স্বামী অৰ্থাৎ লক্ষ্মীৰ পতি বিষ্ণু ইয়াত বিষ্ণুক ফেংকটেশ্বৰ বা বালাজী নামেৰে সম্বোধন আৰু পূজা কৰা হয় এই মন্দিৰ বহুত ধনী বুলি কোৱা হয় জিমানে এই মন্দিৰটো বিলাহী সিমানে ই ৰহস্যময় যাক শুনি আপুনি আচৰিত হৈ যাব এক অৰ্থত পৃথিৱীৰ সবাতোকৈ ৰহস্যময় মন্দিৰ বুলি ক'লেও ভুল নহব আহকচোন তেন্তে তাৰ ৰহস্যবোৰ জানো আপুনি মন্দিৰৰ ভিতৰলৈ গ'লে দেখিব যে মূৰ্তিটো গৰ্ভগৃহৰ সোমাজত আছে কিন্তু যেতিয়া বাহিৰ আহি চাব তেতিয়া আপোনাৰ চকু ধৰ লাগি যাব যে হঠাতে মূৰ্তিটোৰ স্থান গৰ্ভগৃহৰ সোঁফালে দেখা পোৱা গৈছে আৰু এইটো অকল আপুনি মই বুলি নহয় এই ভ্ৰম সকলো দৰ্শনাৰ্থীৰে হয় বালাজী মন্দিৰ তিৰুমালা পাহাৰত অৱস্থিত তাৰ পৰা প্ৰায় 23 কিলোমিটাৰ দূৰত এখন গাঁও আছে আৰু কোৱা হয় যে ভগৱান ফেংকটেশ্বৰক অৰ্পণ কৰা ফল মূল দৈ ঘি আদি সকলো এই গাঁৱৰ পৰা লোৱা হয় আৰু সেইবাবে গাঁওখনক পবিত্ৰ কৰি ৰাখিবলৈ গাঁওখনত বাহিৰা মানুহৰ প্ৰৱেশ নিষেধ অৰ্থাৎ আপুনি মই যদি তাত যাব খোজো তেতিয়াহ'লে আমাক যাবলৈ দিয়া নহ'ব এই গাঁৱৰ মানুহে বহুত নীতি নিয়ম মানি চলে তিৰুপতি বালাজী মন্দিৰৰ ভগৱানৰ মূৰ্তিটোক সদায় নতুনকৈ সাজ সজ্জা কৰোৱা হয় ভগৱান বালাজীক তলত ধুতি আৰু ওপৰৰ ফালে শাৰীৰে সজোৱা হয় লোকবিশ্বাস আছে যে ভগৱান বালাজীৰ হৃদয়ত মাতা লক্ষ্মীৰ ৰূপ বিৰাজ কৰে আৰু সেইবাবে এনেকুৱা শাৰীৰে তেখেতক সজোৱা হয় আপুনি জানি আচৰিত হ'ব যে ভেংকটেশ্বৰৰ মূৰ্তিটোৰ চুলিখিনি খুব মিহি আৰু কেতিয়াও য'ত নাবান্ধে আচলতে ভগৱান ভেংকটেশ্বৰৰ মূৰ্তিটোৰ যিখিনি চুলি আছে সেয়া প্ৰকৃত চুলি বুলি লোকবিশ্বাস আছে কোৱা হয় যে মূৰ্তিৰ গাত কাণ ৰাখিলে সমুদ্ৰৰ শব্দ শুনা যায় এই শব্দ ইমানেই গাঢ় যে আপুনি যদি চকু মুদি ভালকৈ শুনে তেতিয়াহ'লে এনেকুৱা লাগিব যেন আপুনি সমুদ্ৰৰ ঠিক কাষতে থিয় হৈ আছে তিৰুপতি মন্দিৰটো এনেদৰে সজোৱা হৈছে যাতে ই সদায় শান্ত আৰু শীতল হৈ থাকে কিন্তু মূৰ্তিৰ পৰা অহৰহ ঘাম ওলাই থাকে আৰু সি অতিকৈ ৰহস্যজনক যাৰ বাবে তাৰ পূজাৰীয়ে মাজে সময়ে মূৰ্তিটো ঘামবিলাক মচি থাকে আপুনি যদি তিৰুপতি বালাজী মন্দিৰ যায় তেতিয়াহ'লে মন্দিৰৰ মুখ্য দুৱাৰৰ কাষতে এডাল অদ্ভুত চেকনি আছে লোকবিশ্বাস আছে যে ভগৱান যেতিয়া সৰু আছিল তেওঁক সেইডাল চেকনিৰে মৰা হৈছিলে আৰু মাৰোতে তেওঁৰ শৰীৰত বিশেষকৈ ঠুঁটুৰিত আঘাত লাগিছিলে তেতিয়াৰ পৰা সেই আঘাতত চন্দনৰ লেপ লগোৱা হয় যাতে ঘা টুকুৰা সোনকালে শুকায় প্ৰতি ৰবিবাৰে যেতিয়া ভগৱানৰ মূৰ্তিটোক ধুৱাই নতুনকৈ সাজ সজ্জা কৰে তেতিয়া লগাই থোৱা চন্দনৰ লেপখিনি গুচোৱাত মা লক্ষ্মীৰ ছবি দেখা পোৱা যায় সেই চন্দনৰ লেপখিনিত মা লক্ষ্মীৰ ছবি এইকাৰণে দেখা যায় বুলি লোকবিশ্বাস আছে যে মা লক্ষ্মী ভগৱানৰ হৃদয়ত বাস কৰে আচৰিত কথা এই যে তিৰুপতি বালাজী মন্দিৰৰ মন্ত্ৰী গছি আজিলৈ নুমোৱা নাই আৰু তাত কোনো তেল বা ঘি নাথাকে আৰু এতিয়ালৈকেও কোনো নাজানে যে সেই বন্তি গছি কোনে জ্বলাইছিল আৰু কেতিয়া জ্বলাইছিল সঁচাকৈ ই ভগৱানৰ মহিমাৰ বাহিৰে আন একো হ'ব নোৱাৰে এই মন্দিৰত বহুত দান বৰঙণি হয় ইমানেই টকা পইচা সোণৰূপৰ দান হয় যে অকল সেই টকাখিনি গণাৰ বাবে তিৰুপতি বালাজী মন্দিৰত অৰ্ধ শতাধিক কৰ্মী নিয়োগ কৰা হৈছে আকৌ কোৱা হয় যে ইয়াত চুলিও দান কৰা হয়
বন্ধু-বান্ধৱি সকল আপোনালোকে এই দহটা ৰহস্য কথা জানিছিল নে আৰু যদি আপোনালোক কোনোবাই তিৰুপতি বালাজী মন্দিৰ গৈছে তেতিয়াহলে আপোনালোকে এনেকুৱা ৰহস্য পৰিলক্ষিত কৰিছিল নেকি যদি কৰিছে তেতিয়াহলে কমেণ্টত জনাব আৰু যদি কৰা নাই তেতিয়াহলে নেক্সট যদি আপুনি কেতিয়াবা যায় তেতিয়াহলে এইকেইটা কথা নিশ্চয়কৈ লক্ষ্য কৰিব আৰু আজিলৈকে ইমানেই ভিডিঅ'টি ভাল লাগিল যদি শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্টত জনাব ধন্যবাদ